নমস্কাৰ, মই গাৰ্গী মিশ্ৰ। এলিনা চিনে প্ৰডাকশ্যনৰ বেনাৰত ধীৰেশ্বৰ ৰংভাঙৰ প্ৰযোজনাত ৰাজীৱ দত্তৰ পৰিচালনাৰ জোনাক নামে কোনবাজে ধাৰাবাহিকখনৰ অন্য এটি কাহিনী হৈছে গৰিয়সী। আপোনাৰ ছোৱালী আপোনাক ইমান ওপৰত পঠাব পৰা হ'ল, তেওঁ হিন্দু মানে এই কাহিনীটিত অভিনয় কৰিছে তেজপুৰৰ বিশিষ্ট অভিনেতা ননিমাধৱ শৰ্মা, ৰাজীৱ শৰ্মা, ভূপেন শৰ্মা, লোচন বৰা আৰু ৰাকেশ শৰ্মা। সকলো কথাতে ইমান ভাঙি নকৰিবাচোন, তুমি মনত সাহস কটোৱা আৰু জীৱনটোক আঁকোৱালি লোৱা। এৰা, হৈ যোৱা কথাবোৰ ভাবি আৰু লাভ নাই। ইমান বছৰৰ গতিকে চাবলৈ নাপাহৰিব নিশা 9:30 আৰু পুনৰ সম্প্ৰচাৰ 11:30 আপোনালোকৰ প্ৰিয় চেনেল জোনাকত। ধন্যবাদ।